আজি 2021 বৰ্ষৰ অন্তিমটো দিন পুৰণিক বিদায় দি নতুনক আদৰিবলৈ সাজু সকলো লগে ভাগে এসাজ খাই আনন্দ ফূৰ্তিৰে 2022 বৰ্ষক আদৰণি জনোৱাৰ প্ৰস্তুতি চলিছে সৰ্বত্ৰ চহৰ নগৰৰ লগতে গাঁৱে ভূঞে উখল মাখল পৰিৱেশ বছৰৰ অন্তিমটো দিনত বজাৰতো ভিৰ দেখিবলৈ পোৱা গৈছে শাক পাচলি মাছে মঙহে উভৈনদী হৈছে বজাৰ কিন্তু ইয়াৰ বিপৰীতে আকাশলংঘী হৈছে মাছ মাংস শাক পাচলিৰ দাম এনে পৰিস্থিতিৰ মাজত মূল্য বৃদ্ধি হ্ৰাসৰ লগতে সুদিনৰ কামনাৰে নতুনক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী আৰু বিভিন্ন প্ৰান্তৰ পৰা আমি বজাৰসমূহৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত মহানগৰী গণেশগুৰিৰ পৰা আমাৰ সাংবাদিক আছে বিকাশ শৰ্মা বিকাশে আমাক জনাব আজি বছৰৰ শেষৰটো দিন আৰু দেখিবলৈ পোৱা গৈছে 31 ডিচেম্বৰ উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহত ইতিমধ্যে ব্যাপক ভিৰ পৰিলক্ষিত হৈছে বৰ্তমান আমি গণেশগুৰি বজাৰত উপস্থিত আছোঁ গণেশগুৰি বজাৰৰ পৰিৱেশ আমি দেখুৱাম ইয়াত দেখিবলৈ পাইছে ডাঙৰ ডাঙৰ যি মাছ সেই মাছ ইয়াত লৈ অনা হৈছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ কেমেৰা পাৰ্চন দীপাংকৰ বৰুৱাই দেখুৱাব এয়া হৈছে এটা 35 কেজি ওজনৰ ভকুৱা মাছ এই ভকুৱা মাছটোৰ দাম হৈছে 24,500 টকা এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাবলৈ চেষ্টা কৰিছোঁ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ বজাৰৰ সমান্তৰালভাৱে গণেশগুৰি বজাৰত ইয়াত গ্ৰাহকক আকৰ্ষিত কৰাৰ উদ্দেশ্যেৰে ইয়াত যিসকল ব্যৱসায়ী আছে তেওঁলোকে ডাঙৰ ডাঙৰ এইদৰে যি মাছ সেই মাছ তেওঁলোকে লৈ আনিছে আৰু তাৰ সমান্তৰালভাৱে যদি চাই আমি দেখুৱাম ইয়াত চিতলো আছে ডাঙৰ ডাঙৰ কিমান কেজি ওজনৰ চিতল চিতাটো 13 কেজি কেনেকৈ দিছে দাম গোটা ল'লে 1,000 আৰু ভকুৱাটো ভকুৱাটো 700 ভকুৱা কিমান আছে 35 কেজি 35 কেজি এইখন বজাৰ ভকুৱাটো এইটোৱে ডাঙৰ অঁ এইটোৱে ডাঙৰ এইটোৱে আমি আৰু ডিচেম্বৰ দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত দেখিবলৈ পাইছে লোকেল মাছ ইয়াত ভৰি পৰিছে যিহেতু আজি 31 ডিচেম্বৰ আৰু 31 ডিচেম্বৰ উপলক্ষে ইয়াত যিসকল ব্যৱসায়ীসকল আছে গণেশগুৰিৰ সেই ব্যৱসায়ীসকলে এইদৰে যি প্ৰকাণ্ড মাছ সেই মাছ তেওঁলোকে লৈ আনি ইয়াত উপস্থিত হৈছে এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিম কেমেৰা পাৰ্চন দীপাংকৰ বৰুৱাই দেখুৱাব এইটো হৈছে গণেশগুৰি বজাৰৰ আজিৰ দিনটোত আটাইতকৈ ডাঙৰ মাছ দাঙিব পাৰিমতো কিয় নাই 35 কেজি আছে কাটা 1,000 গোটা 700 এইটো দাম 1,000 হ'ব গোটা ল'লে 35 নাই কম হ'ব 25,000 হ'ব আৰু কাটা ল'লে 1,000 কে 35,000 হ'ব আমি দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে 31 ডিচেম্বৰৰ যি ধামাকা বজাৰত দেখিবলৈ পাইছে 31 ডিচেম্বৰৰ ধামাকা এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ আৰু আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত আন একাংশ ব্যৱসায়ীসকলো তেওঁলোকে সাজু হৈছে যিহেতু আজি বছৰৰ শেষৰটো দিন আৰু সকলোৱে লগে ভাগে এসাজ তৃপ্তিৰে খোৱাৰ উদ্দেশ্যেৰে তেওঁলোকে বজাৰলৈ আহিব আৰু গণেশগুৰি বজাৰ বুলি ক'লে সকলোকে আকৰ্ষিত কৰে কাৰণ ইয়াত ডাঙৰ ডাঙৰ যি মাছ তদুপৰি ইয়াত হাঁহ পাৰ ছাগলী সকলোবোৰ উভৈনদী হৈ পৰে আজি কেনেকুৱা আশা কৰিছে ভালে হ'ব ৰৌ ভকুৱা চিতল আৰি দাম হ'ব 800 টকা 800 14 কিলো 15 কিলো 15 কিলো ৰৌ আছে ভকুৱা আছে আমি পুনৰ ইয়াৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম গণেশগুৰি বজাৰ ইতিমধ্যে 31 ডিচেম্বৰৰ যি ধামাকা সেই ধামাকা ইতিমধ্যে দেখিবলৈ পাইছে ইয়াৰ ডাঙৰ ডাঙৰ চিতল মাছ আমি দেখিবলৈ পাইছোঁ চিতল কিমান চিতল আপোনাৰ গোটা 1,000 কে এইটো আপোনাৰ 10 কিলো এক পোৱা এইটো আপোনাৰ আছে 33 31 কেজি 31 কাটা আপোনাৰ 800 কে ইয়াত দৃশ্যাংশ আকৌ দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু ইয়াত মাংস ব্যৱসায়ীসকলো সাজু হৈছে আজি কেনেকুৱা আশাটো বহুত আছে কিন্তু বৰ্তমানতো মানুহ বজাৰত অহাই নাই কেতিয়াবা আহে এইটো আগৰ নিচিনাতো এবাৰ নহ'বই চাগে কিন্তু মালটো বহুত আনিছোঁ হাঁহ 600 টকা পিছ 600 টকা পিছ কুকুৰা এইটো 420 400 লোকেলটো আৰু ব্ৰইলাৰটো আপোনাৰ 140 150 600 টকা কেজি 600 টকা আৰু পিছ ল'লে 600 হয় ডাঙৰ হ'লে 620 হয় বা 550 হয় এনেকুৱা ভাল হ'ব আশা কৰিছোঁ আৰু ৰাতিপুৱা ভাল হয় এনেদৰে যদি চাই তেতিয়াহ'লে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহৰ সমান্তৰালভাৱে গণেশগুৰি বজাৰতো ইয়াত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আৰু ইয়াত ব্যৱসায়ীসকল তেওঁলোকে সম্পূৰ্ণৰূপে সাজু হৈছে কাৰণ সকলোৱে বছৰৰ শেষৰ দিনটো তৃপ্তিৰে এসাজ খাই তেওঁলোকে পুৰণি বৰ্ষটোক বিদায় দি নতুন বৰ্ষৰ
আঁতৰিবলৈ সাজু হৈ আছে। ভালে 600 টকা এটা 600 টকা পিছ, লোকেলটো 450 টকা কিলো। নাই নাই নাই, দাম বাঢ়া নাই, হাঁহৰ অলপ বাঢ়িছে, হাঁহ 550 টকা আছিল, 600 টকা হৈ আছে। যিকোনো আবেলি অলপ হেৰি হ'লে শ্বৰ্ট পৰি গ'লে 650 হ'ব পাৰে। তেতিয়াহ'লে এইদৰে যি 31 ডিচেম্বৰ উপলক্ষে মহানগৰীৰ যিসমূহ বজাৰসমূহ আছে, সেই বজাৰসমূহত ইতিমধ্যে ভিৰ পৰিলক্ষিত হৈছে আৰু ব্যৱসায়ীসকল তেওঁলোকে সাজু হৈছে, কাৰণ বছৰৰ শেষৰটো দিনত তেওঁলোকে ভাল বিক্ৰী হ'ব বুলি তেওঁলোকে ইতিমধ্যে আশা কৰিছে। বিকাশ শৰ্মা, আপোনাক ধন্যবাদ জনাইছোঁ।